ইণ্টাৰনেশ্যনেল বুক অৱ ৰেকৰ্ডছত নিজৰ নামটো সন্নিৱিষ্ট কৰিব পাৰিছোঁ কিয়নো মই মানে এদিনতে সৰ্বাধিক চাৰ্টিফিকেট কোৰ্চ কমপ্লিট নিজে কৰিছোঁ এদিনত মোবাইলৰ যোগেদি এটা অনলাইনৰ প্লেটফৰ্মত ইয়াৰ আগতে এজনে কৰিছিল মানে সাতাইছটা কৰিছিল তেওঁ চাৰ্টিফিকেট কোৰ্চ আৰু তাৰপিছতে মই ঘৰত বহি ছঘণ্টাতে মই পঞ্চাছটা চাৰ্টিফিকেট কোৰ্চ কমপ্লিট কৰিবলৈ সক্ষম হৈছিলোঁ আৰু ইয়াৰ আগতে কোনেও এই পঞ্চাছটা চাৰ্টিফিকেট কোৰ্চ মানে কমপ্লিট কৰিব পৰা নাই ময়েই কৰিছোঁ আৰু এই চাৰ্টিফিকেট ক'ৰ্চবিলাক কমপ্লিট কৰাৰ পিছত মোলৈ তেওঁলোকে মানে ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছৰ কৰ্তৃপক্ষৰ পৰা মোলৈ মেইল পঠিয়াইছিল যে মই নিৰ্বাচিত হৈছোঁ ৰেকৰ্ড ব্ৰেক কৰাৰ বাবে আৰু তাৰপিছতে কেইদিনমান পিছতে মোলৈ চাৰ্টিফিকেট মেডেল এইবিলাক এজ এ ৰেকৰ্ড হোল্ডাৰ এইবিলাক পঠিয়াইছে মোলৈ আৰু এই ৰেকৰ্ডটো ব্ৰেক কৰাৰ পিছত আন এটা ৰেকৰ্ড বুক ইণ্ডিয়া ষ্টাৰ বুক অৱ ৰেকৰ্ডৰ পৰা মলৈ এটা মেছেজ আহিছে যে মই এইবিলাক কৰাৰ উপৰিও আন কি কৰোঁ যাৰ বাবে মই কৈছিলোঁ যে মই আৰু সাহিত্য চৰ্চাও অলপ কৰোঁ কিতা কবিতা লিখিছোঁ বহুতো আৰু কিতাপো লিখিছোঁ আৰু যাৰ বাবে তেওঁলোকে মোক ইণ্ডিয়া ষ্টেট ইণ্ডিপেণ্ডেণ্ট এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ বাবে মোক নিৰ্বাচিত কৰিছে আৰু পোন্ধৰ আগষ্টত তাৰ ভাৰ্চুৱেলি এটা এৱাৰ্ড চেৰিমানী আছে আৰু তাৰ কিছুদিন পিছতে তাৰো চাৰ্টিফিকেট মেডেল এইবিলাক মোলৈ কোৰিয়াৰ যোগেদি পঠাই দিব এতিয়া মই হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হ'লোঁ এই বছৰতে আৰু হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হোৱাৰ পিছত মই মোৰ উচ্চ শিক্ষাৰ বাবে মই এইবাৰ নীটতো উত্তীৰ্ণ হৈ মানে মই কোৱালিফাই হ'বলৈ পাইছোঁ আৰু কোৱালিফাই হোৱাৰ পিছত মই এইবাৰ ৰাছিয়াত ইমানুৱেল কান্ত বাল্টিক ফেডাৰেল ইউনিভাৰ্চিটিত মই এম বি বি এছৰ শিক্ষাৰ বাবে মই তাত এডমিশ্যন লৈছোঁ মোৰ ল'ৰাটো মোৰ ল'ৰা আচাৰ্য ৰ মানে সৰুৰে পৰাই তেওঁৰ কবিতা মানে পঢ়াৰ সমান্তৰালকৈ মানে কবিতাৰ প্ৰতি আগ্ৰহ আছিল সাহিত্য চৰ্চা কৰিছিল এটা কবিতাৰ প্ৰতি অলৰেডি পাব্লিছ হৈছে আৰু ইয়াতে ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে নিৰ্বাচিত হোৱাৰ পিছত চিলেক্ট হোৱাৰ পিছত মোক কৈছিল যে মই ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে চিলেক্ট হৈছোঁ মই সেইকাৰণে এনকাৰ দিছিলোঁ আৰু এদিনতে মানে ছয়ঘণ্টাতে সেই অনলাইন কোৰ্চ কোৰ্চত মানে পঞ্চাছটাকৈ চাৰ্টিফিকেট পাই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে